হেল্ল' ষ্টুডেণ্ট ত' কি খবৰ আজি মই আলোচনা কৰিম ক্লাছ টেনৰ বিজ্ঞানৰ চেপ্টাৰ টু অৰ্থাৎ এচিড খাৰক আৰু লৱণ যিটো নামৰ চেপ্তাৰ আছে সেইটো চেপ্তাৰ আলোচনা কৰিম অ'কে চ' সেইটো আজিৰ আৰম্ভণি চ' ইয়াতে তোমালোকে প্ৰথমতে জানিব লাগিব এচিড কি বস্তু খাৰক কি বস্তু আৰু লৱণ কি বস্তু লৱণটোতো গমেই পোৱা তোমালোকে ৰেগুলাৰ লাইফত ইউজে কৰা চ' খাৰক কি বস্তু এচিড কি বস্তু সেইটো আমি প্ৰথমতে জানি লওঁ অ'কে এচিড কি বস্তু ইয়াতে মই লিখি দিছোঁ তোমালোকে এইটো পাৰ্থক্য বুলি ল'ব পাৰা এচিড লিখিছোঁ ইয়াতে আৰু ইয়াতে লিখি দিছোঁ খাৰক অ'কে খাৰক আৰু এচিড কি বস্তু এইটো প্ৰথমতে জানিব লাগিব যিহেতু চেপ্তাৰৰ নামটোৱে দিয়া আছে চ' জানি লওক এচিডৰ যদি তোমালোকৰ ডেফিনেশ্যন আহে তোমালোকে কেনেকুৱা লিখিবা সেইটো লিখিবা জলীয় অ'কে জলীয় দ্ৰব্যত এক বা একাধিক হাইড্ৰজেন আয়ন এতিয়া হাইড্ৰজেন আয়নটো কেনেকুৱা বুজোৱা হয় হাইড্ৰজেন আয়নযুক্ত ৰাসায়নিক পদাৰ্থক এচিড বোলা হয় গম পাইছা জলীয় দ্ৰব্যত কি থাকিবলৈ হাইড্ৰজেন আয়নযযুক্ত যিটো থাকে সেইটোক আমাক কি কোৱা হয় এচিড বুলি কোৱা হয় এতিয়া খাৰক কোনটোক কোৱা হয় এইটো জাষ্ট ওলোটা এতিয়া এনেকুৱাই লিখিবা জলীয় দ্ৰব্যত এক বা একাধিক হাইড্ৰজেনৰ ঠাইত কি লিখিবা হাইড্ৰ অক্সাইড অ'কে হাইড্ৰ অক্সাইড হাইড্ৰ অক্সাইড আয়নযুক্ত হাইড্ৰ অক্সাইড আয়ন অ'কে হাইড্ৰ অক্সাইড আয়নটোক কেনেকুৱা কৰি লিখে এনেকুৱা কৰি অ' এইচ তাতে মাইনাছ অ'কে এদিন আয়নযুক্ত যিটো আমাৰ ৰাসায়নিক পদাৰ্থ থাকে সেইটোক কি কোৱা হয় খাৰক বুলি কোৱা হয় গম পাইছা এচিড আৰু খাৰকৰ মাজত ডিফাৰেঞ্চ কি আছে ইয়াৰ পিছত আৰু ডিফাৰেঞ্চ আছে সেইটো হ'ল কি আমাৰ যিটো এচিড আছে এচিডৰ যিটো সোৱাদ আছে যিটো আমি সোৱাদ লওঁ সেইটো হ'ল আমাৰ টেঙা এইটো তোমালোকে এনেকুৱা লিখিব পাৰা সোৱাদ সোৱাদ আমাৰ কি হ'ব টেঙা অ'কে আৰু এইটোৰ সোৱাদটো কেনেকুৱা খাৰকৰ যিটো আমাৰ সোৱাদ আছে সেইটো হ'ল আমাৰ সোৱাদটো হ'ল আমাৰ সোৱাদ আমাৰ তিতা অ'কে তিতা এইটো আমাৰ সোৱাদ হয় ইয়াৰ পিছত নেক্সট এচিডে কি কৰে যিটো আমাৰ নীলা লিট মাছ থাকে লীলা লিটমাছক কি কৰে ৰঙা কৰে অ'কে এনেকুৱা লিখিবা নীলা নীলা লিট মাছ হওক তোমালোকক যদি কিহৰ কথাও আহে পাৰ্থকৰ কথা আহে তেনেকুৱাও লিখিব পাৰিবা এনেকুৱাই কথা এইবিলাক কথা লিখি দিলেও হৈ যাব কে নীলা লিটমাছ হওক কি কৰে ৰঙা কৰে ৰঙা কৰে এইটো কৰে এতিয়া এইটো কাম কি এইটোৰ ওলোটা হাইড্ৰ যিটো আমাৰ খাৰুক থাকে খাৰকটোৱে কি কৰে ইয়াতে নীলা লিট মাছ ৰঙা কৰে নহয় ই কি কৰে ৰঙা লিট মাছটোক নীলা কৰিব অ'কে ইয়াতে কি কৰিব ৰঙা লিট মাছক ইয়াতে ৰঙা লিট মাছক কি কৰিব আমাৰ নীলা কৰিব অ'কে মানে ওলোটা কাম কৰে এটাৰ লগত আনটো নিউ নপৰে নীলা কৰে অ'কে এইটোৱেই এইকেইটা হ'ল আমাৰ এচিড আৰু খাৰকৰ মাজত ডিফাৰেঞ্চ এতিয়া কথাটো হ'ল কি এইবিলাকতো আমি জানিলোঁ কি নীলা লীট মাছক ৰঙা কৰে ৰঙা লিট মাছক নীলা কৰে এতিয়া লিট মাছ বস্তুটো কি সেইটোতো জানিব লাগিব আৰু লিট মাছটো কি এইটো হ'ল এটা প্ৰাকৃতিক সূচোক হিচাপত ব্যৱহাৰ কৰা হয় সূচোক কাক বোলে সেইটো হিচাপতো জানিম প্ৰথমতে আমি লিট মাছটো কাকব সেইটো লিখি লৈছোঁ অ'কে অ'কে এইটো চোৱা লিট মাছ হ'ল এটা লিচেন নামৰ উদ্ভিদৰ পৰা নিষ্কাশন কৰা এবিধ বেঙুনীয়া ৰঙৰ প্ৰাকৃতিক সূচোক এইটো হ'ল আমাৰ লীট মাছ অ'কে এতিয়া লীট মাছৰ এইটো কি কোৱা হৈছে প্ৰাকৃতিক সূচোক বুলি কোৱা হৈছে প্ৰাকৃতিক সূচোক কোনটো হয় এতিয়া সূচোক মানে কি এইটো ইংলিছত কোৱা হয় ইণ্ডিকেটৰ ইণ্ডিকেটৰ অ'কে এইটো এতিয়া মানুহটোক জ্বলোৱা সূচোক মানে হ'ল তোমালোকৰ চোৱা জিভাটো এটা সূচোকৰ কাম কৰে তোমাৰ জিভাত এটা কিবা এটা বস্তু দিলে এনেকুৱা কৰিব লাগে তাৰমানে কি সেইটোৰ সোৱাদটো বেয়া মানে আমাৰ জীৱাটো এইটো কি কয় সূচনা দিলে কি এইটো আমাৰ কেনেকুৱা আছে সোৱাদটো সেইটো বেয়া আছে সেইটো আমাৰ ইণ্ডিকেটৰ নিচিনা কাম কৰিছে জিভাটো আৰু যদি ভাল হয় সেইটোৰ এক্সপ্ৰেচনটো বেলেগ হৈ যাব চ' এনেকুৱা এইটো আমাৰ হওক প্ৰাকৃতিক সূচক এতিয়া প্ৰাকৃতিক লিট মাছ যিটো আছে লিট মাছ দি আমাৰ এইটো পৰীক্ষা কৰা হয় তোমালোকে এতিয়া এচিড এটা দিলা এইটো ধৰা এইটো পাত্ৰত তোমালোকে ইয়াতে এচিড দিছে এটা লিট মাছ আছে ইয়াতে লিট মাছ আছে লিট মাছ এটাও লিট মাছ আছে অ'কে ইয়াতে তোমালোকে কি কৰিবা এচিড দিলা এচিড দিয়াৰ লগে লগে এইটো যদি আমাৰ নীলা আছিল নীলা ৰঙৰ পৰা এইটো কি হৈ যাব ৰঙা হৈ যাব লগালগ যেতিয়া এচিড আমি এইটোৰ ভিতৰত দিম এতিয়া আকৌ ইয়াতে আমি কি দিলোঁ খাৰক দিলোঁ খাৰক দিয়াৰ লগে লগে কি হৈ যাব এইটোৰ আমাৰ কি হ'ব নীলা হৈ যাব ৰঙা ৰঙৰ পৰা আমাৰ কি হৈ যাব নীলা হৈ যাব তাৰমানে গম পাইছা কি এইটো আমি কিহৰ কাৰণে ইউজ কৰোঁ এইটো আমি এচিড নে খাৰক এইটো আমি ধৰা পেলাবৰ কাৰণে এইটো আমি লীট মাছৰ ব্যৱহাৰ কৰোঁ প্ৰাকৃতিক সুযোগ হিচাপে আৰু বহুত বস্তু আছে সুযোগ লিট মাছৰ বিষয়ে তোমালোকৰ কিতাপত আৰু ভালকৈ দিয়া আছে সেইটো তোমালোকে পঢ়িব পাৰা অ'কে তোমালোকক ইয়াতে দেখুৱাই দিছোঁ ডিছপ্লেটকে চ' সেইটোৰ পৰা পঢ়ি পাই লিট মাছ কেনেকুৱা কি হয় কেনেকুৱা হিচাপত ইউজ কৰা হয় আৰু ভালদৰে দিয়া আছে অ'কে ইয়াৰ পিছত আৰু এটা বস্তু জানি লোৱা যিটো আমাৰ খাৰক আছে অ'কে খাৰকটো যদি আমাৰ পানীত দ্ৰবীভূত হয় অ'কে তোমালোকক ইয়াতে লিখি দিছোঁ খাৰ খাৰকৰ পৰা এটা বস্তু আহে খাৰ বুলি অ'কে খাৰ কোনটো হয় সেইটো আমি লিখিম যিবোৰ যিবোৰ খাৰক যিবোৰ খাৰক পানীত জল্দি লিখি দিছোঁ এতিয়া চোৱা যিবোৰ খাৰক পানীত দ্ৰব্যভূত হয় মানে কি পানীত মিহলি যাব পাৰে সেইবিলাকক কি কোৱা হয় খাৰ বুলি কোৱা হয় খাৰক আৰু খাৰৰ মাজত কিন্তু ডিফাৰেঞ্চ আছে সেইটো মনত ৰাখিব সকলো খাৰককে আমাৰ খাৰ বুলি কোৱা নহয় যিবিলাক অকল পানীত দ্ৰব্যভূত হ'ব মানে মিহলি হ'ব সেইবিলাকক কি কোৱা হ'ব আমাক খাৰ বুলি কোৱা হয় চ' গম পালা এইটো এচিড কোনটো হয় খাৰ কোনটো হয় ইয়াৰ পিছত লবনৰ বিষয়ে আৰু পাবা ডিটেইলছত পাবা সেইবিলাক আগত যাই পেলাই চ' আজি জাষ্ট এইটো চেপ্তাৰৰ বিষয়ে জানিলোঁ কোনটোৰ বিষয়ে আমি পঢ়িব লাগিব এচিড কোনবিলাক খাৰ কৰিব লাগে এইবিলাকৰ ভিতৰত আমাৰ ৰিয়েকশ্যন আছে সেইবিলাকো জানিব লাগিব বহুত ধৰণৰ বহুত টাইপ আমাৰ ৰিয়েকশ্যন কৰিব লাগিব বিক্ৰিয়া কৰিব লাগিব সেইবিলাক আমি জানিমকে চ' আজিৰ কাৰণে এইখিনি নেক্সট পিৰিয়ত লগ পামকে থেংক ইউ